উভতি আছো বিৰতিৰ পাছত মহানগৰী জালুকবাৰী চিলনিচুৰৰ সন্ত্ৰাস এগৰাকী মহিলাৰ পৰা ডিঙি পৰা চেইন কাঢ়ি লৈ গল চিলনিচুৰে কেটিএমত অহা দুজন যুৱকে কাঢ়ি লৈ যায় চেইন চেইনডাল লৈ গড়চুকৰ দিশে পলায়ন কৰে দুই যুৱকে ভুক্তভোগী মহিলাগৰাকী হাজুৰ ৰামদিয়া কলেজৰ অধ্যক্ষ দৰ্পণা চৌধুৰী নিজুক মইনা অনুষ্ঠানলৈ আহিছিল অধ্যক্ষগৰাকী অনুষ্ঠানলৈ আনিছিল কলেজৰ ছাত্ৰ ছাত্ৰী মালিগাঁৱৰ নিজ ঘৰলৈ গৈ থকা অৱস্থাতে এই ঘটনাটো সংঘটিত হৈছে ঘটনা সন্দৰ্ভত জালুকবাৰী থানাত এজাহাৰ দাখিল কৰা হৈছে নামি পেলাই জালুকবাৰীৰ পৰা এইফালে ক্ৰছ হৈ মালিগাঁও যোৱা এই ৰাস্তাটোত মানে গৈ আছিলোঁ গৈ থাকোঁতে ঠিক মানে জালুকবাৰী এই অভাৰব্ৰিজৰ এইখিনিত মই পাৰ হ'ব যাওঁতেই মালিগাঁও ছাইডৰ পৰা অহা দুজন ল'ৰাই হঠাৎ মানে বাইকত আহিছে তেওঁলোকে আহি পেলাই তৎক্ষণাত মোৰ ডিঙি মানে অলপ ৰখা নিচা কৰি মই পাৰ হ'ব মানে বা চান্সেই নাপালোঁ তেওঁলোকে তৎক্ষণাত আহি পেলাই মোৰ পৰা চেইনডাল টান মাৰি লৈ পেলাই গুচি গ'ল তাৰপিছত ইয়াতে আমাৰ মেজিকত কাম কৰা যি মানে ড্ৰাইভাৰ বা কণ্ডাক্টৰ তেওঁলোক আছিল তেওঁলোকে মোক মানে আহি দৌৰি আহিল বাইকখন ৰখাবও চালে কিন্তু নাই তেওঁলোক পাৰ হৈ গুচিয়ে গ'ল আৰু বাইকখন মানে কে টি এম গাড়ী আছিলে আৰু ৰঙা ৰঙৰ আছিলে লাষ্টৰ নম্বৰটো 63 আছিলে ধুবুৰী ভোলানাথ মহাবিদ্যালয়ত নিৰ্বাচন কেন্দ্ৰিক হিংসা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে আবদ্ধ কলেজ কৰ্তৃপক্ষক মহাবিদ্যালয়খনৰ এটা কোঠালীত আবদ্ধ অধ্যক্ষ অধ্যাপক অধ্যাপিকা কোঠালীটো ঘেৰি ৰাখিছে এন এছ ৱাইৰ ছাত্ৰসকলে এন এছ ৱাই আৰু এ বি ভি পিৰ মাজত কাজিয়াৰ সৃষ্টিৰ ফলত কেইবাজনো ছাত্ৰৰ লগতে দুগৰাকী প্ৰবক্তাও আহত হৈছে নিশা হলে নিরাপত্তাহীনতাত ভুগে জোৰাবাটৰ এটা বিশেষ অঞ্চল ৰাইজ কাৰণ অঞ্চলটো জোৰাবাট আৰক্ষীৰ নাকৰ তলতে চলি থাকে মাৰণাস্ত্ৰধাৰী সন্ত্ৰাস নিশা সাধাৰণ লোকৰ বাবে সাধাৰণ হৈ নাথাকে জোৰাবাট সিন্ডিকেট কাণ্ডাৰীৰ অটপালিত অতিষ্ঠ জোৰাবাটবাসী নিশাৰ জোৰাবাটত চলে অস্ত্ৰধাৰীৰ সন্ত্ৰাস অস্তিত্বহীন জোৰাবাট আৰক্ষী সুৰক্ষা বিচাৰি মুখ্যমন্ত্ৰীক আবেদন শংকিত ৰাইজৰ চৰম নিৰাপত্তাহীনতাত চুবুৰীয়া ৰাজ্য মেঘালয়ৰ এটা অঞ্চল নিশা হলে অঞ্চলটোত চলে এটা বিশেষ চক্ৰৰ দপদপনি চক্ৰটোৰ উৎপাতত অসহায় অঞ্চলবাসী হয় জোৰাবাটৰ এই অঞ্চলটোত নিশাৰ ভাগত ওলাব নোৱাৰে স্থানীয় আৱাসী অভিযোগ মতে নিশা স্থানীয় ৰাইজ ঘৰৰ বাহিৰ হলেই সন্মুখীন হয় ভাবুকিৰ কাৰণ জোৰাবাট আৰক্ষীৰ নাকৰ তলতে চলে হেনো মাৰণাস্ত্ৰধাৰীৰ সমান্তৰাল শাসন নিশা হলে প্ৰকৃততে জোৰাবাটত কি চলে জোৰাবাটত সঁচাকৈ আচলতে গুণ্ডাগিৰি চলে নেকি অস্ত্ৰধাৰী যুৱকৰ ইয়াত দপদপনি চলে নেকি প্ৰকৃততে সেই চক্ৰটোৱে কি বিচাৰে কিহৰ বাবে ইয়াত হাতত মাৰণাস্ত্ৰ লৈ এই ধৰণৰ দপদপনি চলায় আমি ৰাতি কাম কৰি আহোঁ ইকেইটা আগে মাল চাল খাই অত্যাচাৰ কৰে বন্দুক দেখাই বুলি আমাৰ এই বাৰেমূলে গাঁৱৰ ল'ৰাকেইটাক মাৰিছে বুলি চক্ৰটোৱে হাতত চোকাস্ত্ৰ লৈ মুক্তভাৱে টহল দিয়ে জোৰাবাট উৰণীয়া সেতুৰ তলত আৰু মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা ট্ৰাকক প্ৰদৰ্শন কৰে ভীতি দাবী ধমকিৰে চক্ৰটোৱে প্ৰতিখন ট্ৰাকৰ পৰা সংগ্ৰহ কৰে ধন ধন নিদিলে অসমত প্ৰৱেশ কৰিবলৈ নিদিয়ে কয়লা শিল চুপাৰি আদি বিভিন্ন সামগ্ৰী সৰবৰাহ কৰা ট্ৰাকসমূহক এই যি চেণ্ডিকেট চলি আছে এই চেণ্ডিকেট আজিৰ নহয় বহু আজি বহুত পূৰ্বৰ পৰা চলি আহিছে কিন্তু এই চেণ্ডিকেট কোনো বন্ধ কৰিব পৰা নাই এয়া কোনো স্থানীয় ল'ৰা নহয় কোনো স্থানীয় যুৱক নহয় 14 মাইল 12 মাইলত গোটেই আপোনাৰ যি আপোনাৰ চেণ্ডিকেটৰ লগত জড়িত সিহঁত আজি বহি থাকে আৰক্ষী প্ৰশাসনৰ লগত 20-25টা ল'ৰা বহি থকা দেখা পাওঁ গোটেই আউটড্ৰেছত ঠাণ্ডাৰ দিনত পুলিচৰ লগত জুই পুৱাই থাকে আমি প্ৰশাসনক প্ৰশ্ন সুধিব বিচাৰিছোঁ এইবিলাক ফেৰুণীয়া গুণ্ডা নেকি
যে দীর্ঘদিনে চলি অহা এনে অনৈতিক কার্যক লৈ রহস্যজনক কারণত নির্বিকার জোড়াবাত আরক্ষী। অভিযোগ মতে এই সিন্ডিকেট কান্দারীর কোলাধনৰ শকত টোপলাই মুখ বন্ধ করে আরক্ষীর মুখ বন্ধ রাখে সরকার প্রশাসনের বরমরিয়ায়। উপায়ন্তর অতিষ্ঠ রাইজে নিশার জোড়াবাতত সুরক্ষা বিচারি মুখ্যমন্ত্রীক জানাইছে সহায়ের আহ্বান। উল্লেখযোগ্য যে এই স্থানৰ সমীপতে আছে জোড়াবাত আৰক্ষী চকী, কিন্তু অসাধু চক্ৰটোৰ সৈতে উঠা বহা কৰাৰ অভিযোগ জোড়াবাত আৰক্ষীৰ বিৰুদ্ধে। সেয়া নিজ ৰাজ্যৰ সুকীয়া নিৰাপত্তাৰক্ষী প্ৰদানৰ দাবী অঞ্চলবাসী। बगल में पुलिस खड़े रहते हैं, बाहर वाले आके गुंडागिरी करते हैं, पर वो लोग एक्शन नहीं लेते हैं, उल्टा उनका ही पक्ष लेता है। क्यों? बिजनेस करना है तो करें ना, लेकिन हमारी बस्ती के लोगों को, हमारी जोराबाद को क्यों बदनाम कर रहे हैं, क्यों डिस्टर्ब कर रहे हैं? हम अपनी जगह पे फ्रीडम होके चल नहीं सकते? हमारे ऊपर अटैक करते हैं, हमारे बच्चों पर अटैक करते हैं, ये तो गलत बात है ना। কেইদিনমান পূৰ্বে জোৰাবাটত সিন্ডিকেট চলোৱা দুটা চক্ৰৰ কাজিয়াৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈ আক্ৰমণৰ বলি হৈছিল সাংবাদিকো। সেই সময়তো ৰহস্যজনক মৌনতা অৱলম্বন কৰিছিল জোৰাবাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াজনে। এতিয়া প্ৰশ্ন হয়, ৰাজধানীৰ সমীপতে চলা এই অৰাজকতা নিৰ্মূলৰ ব্যৱস্থা গ্ৰহণৰ সাহস হ'বনে অসম আৰক্ষীৰ বৰমূৰীয়াৰ? জোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বজালীৰ ছয়বাৰী স্বগৃহ পালে বহিৰাজ্যত খাদ্যত বিষক্ৰিয়া হৈ মৃত্যুমুখত পৰা উদ্ধৱ দাসৰ মৃতদেহ। 2 অক্টোবৰত গুজৰাটৰ দ্বাৰকা তীৰ্থভ্ৰমণলৈ গৈ মৃত্যু হৈছিল লোকজনৰ। বজালীৰ জিলা প্ৰশাসনৰ দলে গুজৰাটৰ পৰা মৃতদেহটো আনি চমঝাই দিয়ে পৰিয়ালৰ লোকক। বজালীৰ পৰা যোৱা তীৰ্থযাত্ৰীৰ দলটোৰ কেইবাজনো লোক খাদ্যত বিষক্ৰিয়া হৈ অসুস্থ হৈছিল আৰু বিষক্ৰিয়াৰ ফলতে দ্বাৰকাত মৃত্যু হৈছিল উদ্ধৱ দাস নামৰ লোকজনৰ। অসুস্থ লোকসকলে জামনগৰৰ চিকিৎসালয়ত চিকিৎসাধীন হ'বলগীয়া হৈছিল। ইতিমধ্যে এই লোকসকল ৰেলযোগে আহি উপস্থিত হৈছে স্বগৃহত। ডিব্ৰুগড়ৰ মাইজান মথলাত ব্ৰহ্মপুত্ৰৰ খহনীয়া নিমিষতে ব্ৰহ্মপুত্ৰত জাহ গ'ল 10টাকৈ বাসগৃহ। জলসম্পদ বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ। স্থানীয় বিধায়ক প্ৰশান্ত ফুকনকো জনোৱা হৈছিল খহনীয়াৰ বিষয়ে, বিধায়কেও গুৰুত্ব নিদিয়াৰ অভিযোগ দল সংগঠন ৰাইজৰ। খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে ডিব্ৰুগড় চহৰলৈও। খহনীয়াৰ উদ্ধাৰ দাবীৰে ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ। আপোনালোকৰ জৰিয়তে অসম চৰকাৰ, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু জলসম্পদ বিভাগক আমি ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। যদি এই মথলাৰ এই গৰাখনীয়া যদি অতি সোনকালে ৰোধ কৰাৰ প্ৰচেষ্টা হাতত নলয়, কিন্তু আমি ইয়াৰ স্থানীয় ৰাইজসকলে আমি কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়িবলৈ বাধ্য হওঁ। ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত হিজবুল্লাৰ বিপদ। হাছান নাছৰুল্লাৰ মৃত্যুৰ পাছত মোমায়েকৰ পুতেক ছৈয়দ ছাফিউদ্দিনকো হত্যা কৰাৰ দাবী ইজৰাইলী সেনাৰ, কিন্তু হিজবুল্লা শিবিৰে এতিয়াও নিশ্চিত কৰা নাই ছৈয়দ ছাফিউদ্দিনক হত্যা কৰাৰ খবৰ। ছৈয়দ ছাফিউদ্দিন জীৱিত নে মৃত, মধ্যপ্ৰাচ্যৰ ৰাজনীতিৰ কোটিটকীয়া প্ৰশ্ন। মুৰব্বীৰ দায়িত্ব লোৱাৰ পূৰ্বেই হিজবুল্লাৰ নেতা ছৈয়দ ছাফিউদ্দিনক গুমাৰে উৰুৱাই দিয়াৰ দাবী ইজৰাইল কৰ্তৃপক্ষৰ। বিপৰীতে ছৈয়দ ছাফিউদ্দিনক লৈ নীৰৱ হিজবুল্লা শিবিৰ। শুকুৰবাৰে নিশা দক্ষিণ লেবাননৰ দাহিয়াত থকা হিজবুল্লাৰ গুপ্তচৰৰ ঘাটিত ভয়ংকৰ আক্ৰমণৰ পাছতেই সন্ধান নাই ছৈয়দ ছাফিউদ্দিনৰ। কিছু সময়ৰ ভিতৰতে চলোৱা 11টা বিমান আক্ৰমণত ধূলিচাট হৈ গৈছিল হিজবুল্লাৰ গুপ্তচৰৰ ঘাটি। আন কেইবাজনো নেতাৰ সৈতে সেই ঘাটিতে ছৈয়দ ছাফিউদ্দিন থকাৰ দাবী ইজৰাইলৰ।
ইরান আর লেবাননত সক্রিয় হয়ে থাকা ইসরায়েলের গুপ্তচরে সমগ্র বিশ্ব বিয়পাই দিছে এই খবর। কিন্তু এই পর্যন্ত চূর্ণ বিচূর্ণ হয়ে পড়া গুপ্তচরের ঘাঁটি ধরে দিব পৰা নাই হিজবুল্লাহ সদস্যই, কারণ এতিয়াও সেই গুপ্তচরের ঘাঁটিক টার্গেট করেছে ইসরায়েলে। হিজবুল্লাহ সদস্যই গুপ্তচর ঘাঁটির কাষ চপার চেষ্টা করলেই ইসরায়েলে নিক্ষেপ করেছে দীর্ঘ দূরত্বর ক্ষেপণাস্ত্র, যার বাবে সৈয়দ সাফেউদ্দিন জীবিত না মৃত সেই সম্পর্কে এতিয়াও নিশ্চিত হব পৰা নাই খোদ হিজবুল্লাহ শিবিৰ। 22 বছরে হিজবুল্লাহ সন্মুখৰ পৰা নেতৃত্ব দিয়া হাসান নাসারুল্লাহর মৃত্যুর এসপ্তাহৰ পাছতেই সৈয়দ সাফেউদ্দিনৰে যোগাযোগ বিচ্ছিন্ন হোৱাৰ ঘটনাই বেগফুটলৈ ঠেলি দিছে বিশ্বতাক সংগঠনটোক। সম্পর্কত হাসান নাসারুল্লাহর মোমায়েকৰ পুতেক সৈয়দ সাফেউদ্দিনে নিজেই হিজবুল্লাহর নেতৃত্ব দিব বুলি চর্চা চলার দিন বাগৰাৰ লগে লগে লেবাননত বৃদ্ধি পাইছে ইসরায়েলৰ আক্রমণ। দক্ষিণ লেবাননৰ হিজবুল্লাহর ঘাটির সমান্তরালকৈ উত্তর পেলেস্তাইনী শরণার্থীর শিবিরতো ইসরায়েলৰ তুমুল বোমা বর্ষণ। ধারাবাহিক বিমান আক্রমণত জলশূন্য হয়ে পড়েছে দক্ষিণ লেবানন, বন্ধ হয়ে আছে দোকান পোহার, দাহিয়া চহরের চৌদিকে বিরাজ করেছে মরিশালির নিস্তব্ধতাই। ইসরায়েলের ধারাবাহিক আক্রমণত এই পর্যন্ত নিহত হয়েছে 450 গৰাকী হিজবুল্লাহর নেতা। হিজবুল্লাহর নিহত নেতার মাজত আছে 30 জন কমান্ডার। বোমা বর্ষণের সমান্তরালকৈ কদমত কদম মিলাই দক্ষিণ লেবাননত প্রবেশ করেছে ইসরায়েলের পদাতিক সেনাই, ক্রমে বেইরুতর দিকে আগবাহিছে ইসরায়েলি ডিফেন্স ফোর্সের পদাতিক বাহিনী। কার্যত শনিবারে নিশার পর হঠাৎ শক্তি বৃদ্ধি পাইছে ইসরায়েলের। ইহুদীসকলের নববর্ষ পর্বর সামরণির পাছতেই মধ্যপ্রাচ্যত নিজের অস্তিত্ব জাহির করবলৈ বদ্ধপরিকর হয়েছে বেঞ্জামিন নেতানাহুর ইসরায়েল। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। আর ইয়ারে সুতরাং বাতর পাবি দিয়ে আলোচনা। নমস্কার।